বিহু মানে আহতৰ তলৰ বিহু, পূৰ্বৰ গৰিমা অক্ষুণ্ণ ৰাখি কামপীঠত বিহুৰ সফল সামৰণি। নিৰ্বাচনৰ ঢৌৰ মাজতো যেন ম্লান হোৱা নাই অসমীয়াৰ বাপতিহাঁহন হেঁপাহৰ ৰঙালী বিহু। ৰঙিয়া মহকুমাৰ কয়া ৰাজচক্ৰৰ অন্তৰ্গত কামপীঠত আয়োজন কৰা হয় 24 সংখ্যক ৰঙালী বিহু। অইনবেলিৰ দৰে এইবেলিও দিনজোৰা বৰ্ণাঢ্য কাৰ্যসূচীৰে পালন কৰা হয় মুকলি বিহু। ৰাতিপুৱা 24 পতাকা উত্তোলনেৰে কাৰ্যসূচীৰ আৰম্ভ হয়। তাৰ পাছতেই ছাত্ৰ ছাত্ৰীৰ বৌদ্ধিক আৰু শাৰীৰিক বিকাশৰ হেতু বিভিন্ন প্ৰতিযোগিতা অনুষ্ঠিত কৰে আয়োজক মণ্ডলী। নিশাৰ ভাগত আধুনিক নৃত্যৰ লগতে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আমন্ত্ৰণ জনোৱা বিহু দলৰ প্ৰদৰ্শনী মুগ্ধ কৰে বিহুবলীয়া অজস্ৰ দৰ্শকক। আয়োজক সমিতিৰ সভাপতি বিমান কলিতা আৰু সম্পাদক জ্যোতিপ্ৰসাদ কলিতাই অজস্ৰ দৰ্শক ৰাইজৰ উপস্থিতিত সঁহাৰি তথা উৎফুল্লিত হৈ পৰে। আমাৰ কামপীঠ অঞ্চলৰ কামপীঠ ৰঙালী বিহু 22 আমাৰ অঞ্চল চলি আছে আৰু আমাৰ বিভিন্ন এইবাৰ আপোনালোকৰ দৰ্শকৰ সঁহাৰি কেনেকুৱা পাইছে? যথেষ্ট আমি সঁহাৰি ইমান প্ৰতিক্ৰমা রঙিয়ার পর রঞ্জন কলিতার রিপোর্ট, প্রাতঃ টাইম ডিজিটাল। ৰঙালী বিহু আৰু ঈদৰ শুভেচ্ছাৰে স্পেচ অটোমোবাইলছে লৈ আহিছে আপোনালোকলৈ বিশেষ অফাৰ। মিনিমাম ডকুমেণ্টেশ্যন, কুইক ফাইনেন্স, ল' ডাউন পেমেণ্ট উইথ ল' ROI-ৰ সৈতে গ্ৰাহকে লাভ কৰিব 5 লিটাৰকৈ পেট্ৰল ফ্ৰী, লগতে ব্লুটুথ হেডফোনছ ফ্ৰী। ন্যূনতম সুতৰ হাৰত আৰু কম ডাউন পেমেণ্টত আপোনাৰ মন পচন্দৰ বাজাজৰ বাইক ক্ৰয় কৰিবলৈ আহক দক্ষিণ কামৰূপৰ মিৰ্জা শান্তিপুৰস্থিত স্পেচ অটোমোবাইলছ। আমাৰ ঠিকনা স্পেচ অটোমোবাইলছ, নিজেশ্বৰী মন্দিৰ, ইণ্ডিয়ান অইল পেট্ৰল পাম্পৰ ওচৰত। যোগাযোগৰ নম্বৰ 600-08-65482 আৰু 600-37-18097 আৰু 700-26-73905।